আজি আমি গণিতৰ এটা খুব ইম্পৰ্টেণ্ট কনচেপ্ট ফ্ৰেকশ্যনৰ বিষয়ে অলপ আলোচনা কৰোঁচোন আহা এতিয়া কথা হ'ল কি হোৱাট ইজ ফ্ৰেকশ্যন আৰু এই ফ্ৰেকশ্যন আমাৰ গণিতৰ খুব এটা ইম্পৰ্টেণ্ট টপিকৰ ভিতৰত এটা হয় এতিয়া আমি ফ্ৰেকশ্যন মানে কি বুজিছোঁ এতিয়া চ' আমি সকলোৱে সংখ্যা ব্যৱহাৰ কৰি পাইছোঁ বা আমি সংখ্যা কি বস্তু আমি জানো এতিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইবিলাক আমি সকলোৱে জানো আৰু সকলোৱে আমি ইউজ কৰিছোঁ কিন্তু যেতিয়া সংখ্যাবিলাক এইধৰণে ৰিপ্ৰেজেণ্ট কৰা হয় এই ধৰণে লিখা হয় তেতিয়া ইহঁতক কি বুলি কোৱা হয় জানো সংখ্যাৰ এই যিটো উপস্থাপন বা সংখ্যা আমি যেতিয়া এইধৰণে আমি লিখোঁ ইহঁতকে ফ্ৰেকশ্যন বুলি কোৱা হয় যাক অসমীয়াত কোৱা হয় ভগ্নাংশ ঠিক আছে এতিয়া কথা হ'ল কি আমি কোনবিলাক পৰিস্থিতিত আমি সংখ্যাবিলাক এই ধৰণে লিখিম বোলে আমি এটা সৰু উদাহৰণৰ দ্বাৰা বুজিবলৈ যত্ন কৰোঁ ধৰি লৈছোঁ আমি এটা বস্তু ল'লোঁ আমি এটা আকৃতি লৈ লৈছোঁ এতিয়া এই আকৃতিটো যদি আমি দুটা ভাগ কৰোঁ আমি যিমান ভাগ কৰিব পাৰোঁ ইচ্ছা কৰিলে কৰিব পাৰোঁ কিন্তু আমি বুজিবৰ কাৰণে আমি কি কৰিছোঁ আমি ধৰি লৈছোঁ ইয়াক দুটা ভাগত ভগালোঁ অ'কে এতিয়া প্ৰশ্নটো হ'ল আমি প্ৰথমে আমি কেইটা ভাগত ভগালোঁ কেইটা ভাগত ভগাইছোঁ তেতিয়াহ'লে আমি ট'টেল ইয়াৰে ট'টেল আমি ভাগ কিমান কৰিলোঁ ট'টেল আমি ইয়াক ভাগ দিলোঁ ট'টেল পাৰ্ট কৰিলোঁ আমি টু ঠিক আছে এতিয়া ধৰি লৈছোঁ যেনিবা আমি ইয়াৰে এটা পাৰ্টত ইয়াৰে এটা পাৰ্টত আমি কি কৰিলোঁ ৰং কৰি দিছোঁ বুজিবৰ কাৰণে ঠিক আছে সেইটো আমি ৰং কৰি দিলোঁ এতিয়া আমি কিমানটা অংশত ৰং কৰিলোঁ নেক্সট কুৱেশ্যনটো হ'ব যে আমি কিমান অংশত ৰং কৰিলোঁ কিমান অংশত ৰং কৰিছোঁ অকণ বুজিবৰ কাৰণে কথাটো দীঘলীয়া হৈছে কিমান অংশত ৰং কৰিলোঁ আৰু আনচাৰটো কি হ'ব আনচাৰ ইজ কিমান আমি এটা অংশত বা এটা পাৰ্টত আমি কি কৰিছোঁ ৰং কৰিলোঁ এটা অংশত ৰং কৰিলোঁ এতিয়া কথা হ'ল কি আমি এই কথাখিনি আমি শব্দৰে বৰ্ণনা কৰি কৈছোঁ নহয়নে কোনবিলাক শব্দৰ কথা ক'লোঁ যে আমি এটা আকৃতি ল'লোঁ মানে এটা বস্তু ল'লোঁ তাক কেইভাগত ভগালোঁ তাক দুভাগত ভগালোঁ ট'টেল পাৰ্ট দুটাক কৰিলোঁ তাৰপিছত তাৰে আমি এটা অংশত বা এটা পাৰ্টৰ আমি কি কৰিলোঁ কালাৰ কৰিলোঁ তে এই কথাটো যেতিয়া আমি সংখ্যাৰে উপস্থাপন কৰিব লাগিব সংখ্যাৰে উপস্থাপন কৰিব লাগিব যে এই কথাটো যে এটা বস্তু আছিলে আমি দুটা ভাগ কৰিলোঁ দুটা ভাগ কৰি এটা ভাগ আমি ৰং কৰিলোঁ সেই কথাটো আমি যেতিয়া সংখ্যাৰে উপস্থাপন কৰিম তেতিয়া কেনেকৈ কৰিম সেইটো কাৰণে আমি কি কৰিব লাগিব প্ৰথমে আমি এডাল মাজতে সৰুকৈ আঁচ এডাল হৰিজন্টেল লাইন এটা আমি টানি ল'লোঁ তাৰপিছত এই যে আমি এটা বস্তু ট'টেল পাৰ্ট কৰিছিলোঁ ইয়াতে এই বস্তুটোক আমি ট'টেল পাৰ্ট কিমান কৰিলোঁ কিমান কৰিছিলোঁ ট'টেল পাৰ্ট দুটা এক কৰিছিলোঁ গতিকে যিটো টুটেল পাৰ্ট হ'ব সেই টুটেল পাৰ্টটো বুজাবৰ কাৰণে আমি দুই দুটা ভাগ কৰিছিলোঁ সেই ভাগটো বুজাবৰ কাৰণে ভাগটো বুজাবলৈ আমি তলত দুই লিখিলোঁ আৰু এই দুভাগৰ দুটা ভাগ কৰি আমি কিমান অংশত ৰং দিলোঁ সেই কথাটো বুজাবৰ কাৰণে আমি এই একটো কি কৰিলোঁ ওপৰত লিখিলোঁ বুজি পাইছেনে কথাটো এই যেতিয়া আমি সংখ্যাবিলাক এইধৰণেই লিখিবলগীয়া হয় তেতিয়াহ'লে আমি ইয়াক কি বুলি কৈছোঁ ফ্ৰেকশ্যন বুলি কৈছোঁ ইয়াকে আমি কি বুলি ক'লোঁ ফ্ৰেকশ্যন বুলি কৈছোঁ সংখ্যাৰ এই ৰূপটোক আমি ফ্ৰেকশ্যন বুলি কৈছোঁ তাৰমানে তলৰটোৱে কি বুজালে এই তলৰ সংখ্যাটোৱে আমাক কি বুজাইছে ট'টেল পাৰ্ট এইটোৱে বুজাইছে আমাৰ ট'টেল পাৰ্ট আৰু ইয়াৰ ওপৰৰ সংখ্যাটোৱে আমাক কি বুজালে যে সেই ট'টেল পাৰ্টৰ আমি কিমান অংশ কি কামত লগালোঁ সেই কথাটো বুজাইছে তাৰমানে আমি কি বুজিছোঁ যে ভগ্নাংশ এটাৰ দুটা পাৰ্ট আছে ছাপ'জ আমি এটা লৈ ল'লোঁ এইটোকে লৈছোঁ বাৰু তে ই এটা কি ই এটা ফ্ৰেকশ্যন হয় গতিকে ইয়াৰ আমি কেইটা পাৰ্ট পালোঁ দুটা পাৰ্ট পালোঁ তলৰটোৱে কি বুজাইছে তলৰটোৱে আমাৰ বুজাইছে ট'টেল পাৰ্ট যে আমি এটা হ'ল বা সম্পূৰ্ণ বস্তুক আমি কিমান ভাগ কৰিছিলোঁ কিমান ট'টেল কিমান আমি তাতে পাৰ্ট কৰিলোঁ ট'টেল পাৰ্ট তলৰ এইটোৱে কি কৰিছে কি বুজাইছে ট'টেল পাৰ্টটো বুজাইছে আৰু ওপৰৰ এই সংখ্যাটোৱে কি বুজাইছে ইচ পাৰ্ট প্ৰতিটো পাৰ্টৰ কথা বুজালে ঠিক আছে এতিয়া আমি এই ফ্ৰেকশ্যনৰ ওপৰৰ যিটো সংখ্যা এই সংখ্যাটোক আমি এটা নাম দিছোঁ সেইটোক আমি কি বুলি কৈছোঁ নিউ মেৰিয়েটৰ নিউ মেৰিয়েটৰ আৰু এই তলৰ যিটো সংখ্যা তলৰ সংখ্যাটোক আমি কৈছোঁ ডি নমিনেটৰ কি ডি নমিনেটৰ অ'কে আৰু ইয়াকে অসমীয়াত কি বুলি কৈছে এইটোক আমি অসমীয়াত কৈছোঁ লব আৰু ডি নমিনেটৰ মিনছ সৰহ অ'কে তাৰমানে যেতিয়া আমি যিকোনো সংখ্যাক এইটো ৰূপত লিখিম তেতিয়া এইবিলাকক আমি কি বুলি কৈছোঁ সংখ্যাৰ এই ৰূপটোক আমি ফ্ৰেকশ্যন বুলি কৈছোঁ ঠিক আছে আমি বাৰু লিখোঁতে এইবিলাক এনেকৈ লিখিলোঁ ইয়াক পঢ়িম কেনেকৈ এতিয়া ফ্ৰেকশ্যনবিলাক পঢ়াৰ এটা নিৰ্দিষ্ট নিয়ম আছে বোলে আমি এই ফ্ৰেকশ্যনবিলাক কেনেকৈ পঢ়িব পাৰি সেই কথাটো তোমালোকক অকণমান বুজাই দিবলৈ যত্ন কৰোঁ এতিয়া চোৱা এইটো আমি কি পঢ়ি লওঁ যেতিয়া ওৱান ওপৰত থাকে তলত টু থাকে তেতিয়াহ'লে আমি তাক কি পঢ়িব লাগিব ওৱান হাফ কি পঢ়িম ওৱান হাফ ঠিক এইদৰে ওপৰত যদি ওৱান থাকে তলত থ্ৰী থাকে তেতিয়াহ'লে আমি পঢ়িব লাগে ওৱান থাৰ্ড তাৰপিছত ওপৰত যদি ওৱান থাকে তলত যদি ফ'ৰ থাকে তেতিয়াহ'লে আমি কি পঢ়িম ওৱান কোৱাৰ্টাৰ পঢ়িম তাৰপিছত তলত ওপৰত যদি টু তলত যদি থ্ৰী তেতিয়াহ'লে আমি পঢ়িম এইটো ওপৰৰ যিটো সংখ্যা সেইটোক আমি এজ ইট ইজ পঢ়িম টু তাৰপিছত আমি কি পঢ়িছোঁ এইটো থাৰ্ডছ পঢ়িছোঁ তাৰপিছত আকৌ এইটোক কি পঢ়িলোঁ ওপৰত যদি থ্ৰী তলত যদি ফ'ৰ তেতিয়াহ'লে থ্ৰী কোৱাটাৰ্ছ থ্ৰী কোৱাটাৰ্ছ ঠিক সেইধৰণে আমি ওপৰত যদি ফাইভ থাকে তলত যদি ছেভেন থাকে তেতিয়াহ'লে আমি পঢ়িম ফাইভ ছেভেনছ আৰু ওপৰত যদি এইট তলত যদি টেন তেতিয়াহ'লে আমি এইট টেন্থ গতিকে আমি সংখ্যাটোৰ পিছত কি লগাই দিছোঁ টি এইচ আমি কি লগাইছোঁ সংখ্যাটোৰ পিছত আমি লগাইছোঁ টি এইচ এছ ঠিক এইধৰণে ইয়াতে আমি কি লগাইছোঁ টি এইচ এছ এইধৰণে আমি পঢ়িব লাগিব আকৌ কেতিয়াবা আমি ভাৰ্বেলি অৱশ্যে এইটো নট ষ্টেণ্ডাৰ্ড ফৰ্ম এইটো আমি ভাৰ্বেলি কেতিয়াবা আমি কি ধৰণে এইধৰণেও আমি পঢ়িব পাৰোঁ ধৰি লওক ছিক্স ওপৰত ছিক্স আছে তলত ছেভেন আছে তেতিয়াহ'লে আমি কি পঢ়িম ছিক্স বাই ছেভেন ছিক্স অভাৰ ছেভেন আৰু ছিক্স আপোন ছেভেন এইধৰণে আমি পঢ়িব পাৰোঁ বাট দিছ ইজ নট এ ষ্টেণ্ডাৰ্ড ৱে অফ এক্সপ্ৰেছ ফ্ৰেকশ্যন গতিকে আমি ফেকশ্যনবিলাক এইধৰণে পঢ়িব লাগিব আৰু যদি মৌখিকভাৱে কেতিয়াবা এইধৰণে কোৱা যায় কোনো কথা নাই ছিক্স বাই ছেভেন ছিক্স অ'ভাৰ ছেভেন ছিক্স আপোন ছেভেন এইধৰণে কয় গতিকে আমি এই ভিডিঅ'টোত আজি ফ্ৰেকশ্যনৰ বিষয়ে অলপ বুজিবলৈ যত্ন কৰিলোঁ আশা কৰিছোঁ তোমালোকে এই কথাখিনি বুজি পাইছা গতিকে ভিডিঅ'টো এইখিনি সামৰিছোঁ থেংক ইউ